हेलो एवरीवन मैं कल्याणी स्वागत मोर चेनेल रंग बिरंग आज आम डी ए पी फार्टिलाइजार विषय कथ पातीम डि ए पी अर्थात डायमोनियम फसफेट सहज भाषा यू डि ए पी क्या ये फार्टिलाइजार विधक आम केवहार करमाणर केनेकुखिनि आम कथ पातीम यार अपकार उपकार सकोखिनि तेन्ते भिडिओ शेषलैक चाय थाकिब डि ए पी हो दाना जातीयो फार्टिलाइजार है एनेकुवा दाना दाना एनेकुवा गुटि गुटि एनेकुवा ग्रेनुलर फर्मत आहे एनेकुवा गुटि गुटि साउ यार रंग तो किसुमान किसुमान आर दुइ तीनटा रंगत अकमान रंगबुर इफाल इफाल हय किसुमान अकमान एकेबारे कोला रंगर आहिब पारे नाट नटु बा अलप एनेकुवा कजला बा अलप मोटिया रंगतु पुवा जाय एनेकुवा धरनर रंगत पाबो आरो एक गुटि गुटि डि ए पी बिलाक एनेके जे पिटिकी साब एनेके खूब टान हय हातेरे एनेके पिटिकी नखेनेके भांगी भांगिब नोवारि तो एनेके साब आपनलके लले दुकानत किनिले खूब टान हय एनेके जे पिटिकी बा भांगी ना जाबो तेतिया गम पाबो एतु डि ए पी डि ए पी टुर शुद्धता एतु एटा प्रमाण हय डि ए पी टु जे शुद्ध हय डि ए पी टु हेतुते प्रमाण पाबो एनेका किसुमान कि हय आजिकालि किसुमान यार डुप्लिकेट প্রোডাক্ট ওলাইছে বজারত সেইকাৰণে চাই চিতি কিনিব আৰু ইয়াক আমি এতিয়া কেনেকৈ দিম কেনেকৈ নিদিম সেইখিনি পাতিম ডি এ পিত আমাৰ 18% প্ৰায় 18% নাইট্ৰজেন থাকে আৰু 46% 46% হেৰি থাকে ফসফৰাছ থাকে এটা পুলিৰ তাৰ পাতৰ ভাল গ্ৰোথ আৰু হিপাৰ গ্ৰোথৰ কাৰণে এইটো এটা খুব ভাল হয় ডি এ পিটো খালি ইয়াক দিয়া দিওঁতে ভালকৈ ভাল শুদ্ধ পৰিমাণৰ দিলেই হয় শুদ্ধভাৱে দিলেই হয় আৰু ইয়াত যিটো ফসফৰাছ থাকে ফসফৰাছে হিপাৰ গ্ৰোথৰ কাৰণে কাম কৰে ভাল পুলি এটাৰ হিপাৰ ভাল সোনকালে হিপাটো গ্ৰোথ কৰিবলৈ সহায় কৰে লগতে ফসফৰাছে ফুল অহাটো সহায় কৰে আৰু নাইট্ৰজেনটোৱে কি কৰে আৰু পাতৰ গ্ৰোথ ভাল কৰে পাতজোপা ধুনীয়া সেউজীয়া হৈ থকাত আৰু পাত সোনকালে ভৰি ডালপাত সোনকালে ভৰি অহাত পাতবোৰ সোনকালে বাঢ়ি অহাত নাইট্ৰজেনে সহায় কৰে তো সেইকাৰণে ডি এ পিটো আমি এনেকৈ ফুল ফুলা ফুলবিলাকৰ কাৰণেও ভাল অন্য পাতৰ সেইবিলাকৰ কাৰণেও ভাল আমি যিবোৰ ফুল নুফুলা ফুল তাতো আমি ব্যৱহাৰ কৰিব পাৰোঁ এতিয়া ছিজনেল ফুলবিলাকৰ বিশেষকৈ আমি ডি এ পি প্ৰয়োগ কৰিলে বেছি ভাল ফল পোৱা যায় মই বেছিকৈ ছিজনেল ফুলবিলাকতে ব্যৱহাৰ কৰোঁ পাৰ্মানেণ্ট যিবিলাক ফুল আছে তাত খুব কমেই ইউজ কৰোঁ প্ৰায় নকৰোঁ বুলি ক'লে বেয়া নহয় কিন্তু এই শীতকালৰ যিবিলাক ফুল ছিজনেল ফুল থাকে তাত মই ডি এ পিটো ব্যৱহাৰ কৰোঁ এতিয়া আমি ডি এ পিটো কেনেকুৱা পৰিমাণত কিমান পৰিমাণত ব্যৱহাৰ কৰিম সেই বিষয়ে ক'ম এইটো চাওক ইয়াত কি হয় ডি এ পি দিয়াৰ মূল ফৰ্মুলাটো হ'ল টাবটোৰ আপোনালোকে সহজভাৱে দিব পাৰিব টাবটোৰ চাইজটো চাব টাবটোৰ চাইজ কিমান সেই অনুপাতে সেইকেইটা দানা দি দিলে হয় এয়া ধৰক টাবটো মোৰ এইটো 6 ইঞ্চ জোখৰ টাব হয় ইয়াত মই একেবাৰে কাষে কাষে 6টা দানা দিম এইটো আৰু এইটো চাওক এইটোতো দিম মই এইটো হ'ল অকল মানে 3 ইঞ্চৰ পট 3 ইঞ্চৰ পটটো মই 3টা দানা দিম যাতে সোনকালে গছজোপা ভৰিব ডাঙৰ হ'ব আৰু শিপাবিলাক এই পুলিটোৰ শিপাবিলাক সোনকালে গ্ৰোথ হ'ব তাৰ কাৰণে মই দি দেখাম ইয়াতে মই এটা 6 ইঞ্চৰ জোখৰ টাব ল'লোঁ বা আপোনালোকৰ নিজৰ 10 ইঞ্চ 12 ইঞ্চ যেনেকুৱা টাব লয় সিমানকেইটা দানা দিব আৰু মন কৰিব এই দানাকেইটা যেতিয়া দিম মই এয়া মই 6টা দানা লৈছোঁ এইটো আৰু কেনেবাকৈ 6 ইঞ্চৰ টাবটোত 7টা দানা দিলেও একো নাই তাত কিন্তু তাতকৈ বহুত বেছিকৈ দি নিদিব 6 বা 7টা একদম জোখৰ হয় আৰু নাভাবিব যে ইমান অকণমানে কমেই দানা যে ইমান ডাঙৰ টাব এটাত কি কাম কৰিব সেয়া নাভাবিব বহুত বেছি কাম বহুত মানে সোনকালে কাম কৰে আৰু এইকেইটাই যথেষ্ট আৰু যদি বেছিকৈ দিয়ে গোটেই শিপাবোৰ জ্বলাই গলাই দিব গছজোপা মাৰিহে দিব সেইকাৰণে একেবাৰে সাৱধানভাৱে এনেকৈ কম যিটো পৰিমাণৰ হিচাপত দিব লাগে সিমানটো দিলেই হৈ যায় তো এতিয়া কি কৰিম এতিয়া মই পুলিটো দেখাই দিছোঁ এই পুলিটোত একেবাৰে সহজ আপুনি হাতেৰেও এনেকৈ অকণ অকণ হোল কৰি ল'ব পাৰে একেবাৰে টাব কি কৰিব পুলিটোৰ একেবাৰে টাবটোৰ এই টাবটোৰ একেবাৰে কাষে কাষে এনেকৈ কাষে কাষে দিব এই গুৰিত নহয় গছজোপাৰ গুৰিত কেতিয়াও নিদিব একেবাৰে এনেকৈ কাষে কাষে মানে সূতা বনাই ল'লোঁ বা এনেকৈ লাঠি দিলে বনাই ল'ব সূতা আৰু প্ৰতিটোতে এনেকৈ এটা এটা দি দিলে হ'ল দিবলৈ খুব সহজ এনেকৈ দি ইয়াক আৰু ঢাকি দিব এনেকৈ একেবাৰে সহজ আৰু ইয়াক দিয়াৰ লগে লগে কিন্তু পানী দিব লাগিব সেইটো মন কৰিব যিহেতু কাৰণ সাৰবিলাক দিয়াৰ লগা লগে আমি পানী দিয়াটো খুব প্ৰয়োজন মই পানী দি দিম মই দেখুৱাই লৈছোঁ আগে এতিয়া মই আৰু এটা দি দেখুৱাই দিছোঁ আৰু এই 6টা দানা লৈছোঁ এইটো এইটো পুলি চাওক জেৰেনিয়ামৰ পুলি ৰুইছোঁ এইটো মই 15 দিনৰ আগে দিছিলোঁ এতিয়া আজি 15 দিন হৈ গ'ল
এনেকে চাৰিওকাখে এনেকে কৰি লব আৰু ডিএপি হদা ইউজ করিলে 15 দিনৰ গেপ ৰাখিব 15 দিনৰ অন্তৰ ৰাখি তাৰ পাছতহে ব্যৱহাৰ কৰিব তাতকৈ আগে ব্যৱহাৰ নকৰিব এনেকে দি দিলো আৰু ইয়াক থাকি এনেকে কৰি দিলো আৰু এটো সাগ এটা মই হৰু এটোটো দেখাই দিম এটো হৰু 3 ইঞ্চৰ পটটোত এয়া তিনিটা দানা লৈছোঁ আৰু এনেকে সাইডত এনেকে হোল্ড কৰিছোঁ অকণমানকে মন কৰিব গুৰিটোত যাতে নহয় একেবাৰে কাষে কাষে দিবলৈ সহজ ব্যৱহাৰ কৰিবলৈ সহজ খালি পৰিমাণটো শুদ্ধকৈ দিব কিন্তু এইখিনিতে এটা কৈ থওঁ ডিএপি যেতিয়া আমি একেৰাহে বহুত দিন যেতিয়া আমি ব্যৱহাৰ কৰি থাকিম কিন্তু একেটা একেখিনি মাটিতে তো কি হয় মাটিখিনি এলকালাইন হৈ যায় তো যিবিলাক সাধাৰণতে এচিটিক মাটি ভাল পোৱা ফুল যেনে ধৰক জবা আছে গোলাপ আৰু বগেনভেলিয়া এনেকুৱা ধৰণৰ ফুলবিলাকে কি হয় এচিটিক মাটি ভাল পায় তো এই এলকালাইন হৈ যোৱাৰ পাছত সেই মাটিখিনিত তেনেকুৱা ধৰণৰ ফুলবিলাক ভাল নহয় আৰু এই জবা জবা গোলাপ বা বগেনভেলিয়া এনেকুৱা ধৰণৰ ফুলবিলাকত পাৰিলে ডিএপিটো কম ব্যৱহাৰ কৰিব ডিএপি ব্যৱহাৰ নকৰিলে ভাল দিলেও ডিউৰেশ্যনটো খুব আপোনালোকে ডিউৰেশ্যনটো অলপ দীঘলীয়া কৰি দিব ধৰক মাহত বা দুমাহত মাহৰ মূৰত এবাৰ তেনেকৈ দিব আৰু নহ'লে মাটিখিনি সোনকালে এলকালাইন হৈ যাব সঘনাই দি থাকিলে তেতিয়া কিন্তু সেই যিবিলাক এচিটিক মাটি ভাল পোৱা ফুলবিলাক অকল গ্ৰ'থ ৰখি যায় ফুল নহা হৈ যাব সেইকাৰণে সেইটো মন কৰিব মই আটাইকেইটাতে দি দিলোঁ কাষে কাষে বাকী নেদেখা কেইটাতে যাব পানী দি দিছোঁ এনেকৈ পানী দি দিব এইখিনিয়ে আছিলে আজি মোৰ ডিএপিৰ ওপৰত আৰু লগতে কৈ দিওঁ মই এইখিনিতে ডিএপিৰ উপকাৰখিনিটো এইখিনি অপকাৰটো মই লগতে কৈ থওঁ অপকাৰটো হ'ল যিহেতু নাইট্ৰজেনৰ পৰিমাণটো যথেষ্ট থাকে তো কি কৰিব গৰম দিনত ইয়াক একেবাৰে ব্যৱহাৰ নকৰিব সেইটো মন কৰিব এইটো খুব ইম্পৰ্টেণ্ট কথা গৰমৰ দিনত ডিএপি কোনো ধৰণৰ গছ বা কোনো ধৰণৰ ফুলতে ডিএপিটো ব্যৱহাৰ নকৰিবই যিহেতু ইয়াত গৰম নাইট্ৰজেনটো বেছি থকাৰ ফলত গৰম দিনত সূৰ্য ৰ'দৰ যিটো টেম্পাৰেচাৰ বহুত বেছি থাকে তাৰ ফলত এইটো আমি যদি প্ৰয়োগ কৰোঁ মাটিটো শিপা একেবাৰে নষ্ট কৰি দিব মাটিখিনিৰ লগতে শিপাখিনি সোনকালে পুৰা গলাই জ্বলাই দিয়ে তো সেই গৰম দিনত এইটো ব্যৱহাৰ একেবাৰে নকৰিব সেইটোৱে মূল কথা আৰু এইখিনিয়ে আছিলে ডিএপিৰ সম্পূৰ্ণ কথাখিনি উপকাৰ অপকাৰ আৰু ব্যৱহাৰ সম্পৰ্কে সকলোখিনি ক'লোঁ ভিডিঅ'টো যদি উপকাৰ যেন দেখে মোৰ ভিডিঅ'টো লাইক এটা কৰিব নতুন ভিউৱাৰসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিব এইখিনিতে আজিলৈ সামৰিছোঁ ইমানখিনি সময় দিয়াৰ বাবে ধন্যবাদ।